আপোনালোক একেটাই প্ৰশ্ন, আপোনালোকৰ প্ৰাৰ্থীক কিয় ভোট দিব লাগে? হয় চাওক, এইবাৰ আপকিবাৰ চাৰ্চৌপাৰ পোৱা বিজেপি চৰকাৰে এই বাকী আৰু ফাঁকি ৰাজনীতি বন্ধ কৰিব লাগে আৰু উন্নয়নৰ গংগাৰ কথা কোৱা এই চৰকাৰখনে 10 বছৰে পানী এটুপি দিব নোৱাৰিলে। পানীক লৈ ৰাজনীতি কৰি কি কৈছিলে মোদী চৰকাৰে? সি কি কৈছিলে যে ব্ৰহ্মপুত্ৰৰ পৰা আপুনি পানী পাই যাব? আৰু এই কাউঞ্চিলৰ ইলেকশ্যনত কি কৈছিলে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই? ৰাইজ চুইচ টিপিলে পানী পাব। পালেনে পানী? কোনোবাই পানী পালেনে? আজিলৈকে পানী দিব পৰা নাই, আজিলৈকে পানী দিব পৰা নাই, হস্পিটেল এখন ভালকৈ খুলিব পৰা নাই, ৰাস্তা পদূলি হেক। এঘণ্টা যদি আপোনাৰ বৰষুণ দিয়ে গোটেই গুৱাহাটী কি হয় গানটো বজাব লাগে। আকৌ এবাৰ মোদী চৰকাৰ ইমান বেয়া অৱস্থা, আজি আপুনি গম পায় 6 মাইলত 20ৰ পৰা 20 কেজিৰ আপোনাৰ ওজন পৰি তলত মানুহৰ গাড়ীৰ ওপৰত পৰিছে। আপোনালোকে এইটো আজি কিজন নিউজত আহিছে? চ' এই বাকী ফাঁক আৰু ফাঁকি ৰাজনীতি নহয়, বিজেপিয়ে বন্ধ কৰক। আৰু এইবাৰ ৰাইজে আটাইতকৈ ডাঙৰ বিৰোধী দল নহয়, আটাইতকৈ ডাঙৰ বিৰোধী মানুহ হ'ব, আটাইতকৈ ডাঙৰ বিৰোধী ৰাইজ হ'ব, ৰাইজে আপোনালোকৰ প্ৰত্যুত্তৰ দিব। মিত্ৰজোঁটৰ সংগী দল আছে, গতিকে আপোনাৰ ওচৰলৈ আহিছোঁ, আম আদমী পাৰ্টি, আপোনালোক মিত্ৰজোঁটৰ বিৰোধী মিত্ৰজোঁটৰ অংশীদাৰ। হয়, বিজেপিৰ প্ৰবক্তাই যেনেকৈ ক'লে উন্নয়ন, ইমান উন্নয়ন গুৱাহাটীত চাওক, ইমান উন্নয়ন গুৱাহাটীত, এতিয়া ছিংগাপুৰৰ লগত তুলনা কৰিবলগীয়া হৈছে, আমি ছিংগাপুৰৰ লগত তুলনা কৰিব হৈছে। গুৱাহাটীত ৰাস্তাই নাই, গুৱাহাটীৰ ৰাস্তা, এই গীতানগৰ হাইস্কুল ফিল্ডখন চাওক, এই গীতানগৰ স্কুলখন চাওক, স্কুলৰ কি অৱস্থা চাওক, এয়া লাজ পাব লাগে, ইহঁতি লাজ পাব লাগে, উন্নয়নৰ কথা কয় ইহঁতি, একদম লাজ পাব লাগে ইহঁতি, এতিয়া উন্নয়নৰ কথা ক'ব আহিছে, ইয়াত নাহিব, ৰ'ব, লাজ পাব লাগে আপোনালোক, উন্নয়নৰ কথা কৈছে, বিৰোধী নেতাক জেলত থৈ দিয়ে আপোনালোক, বিৰোধী নেতাক জেলত থৈ দিয়ে আৰু ৰাজনীতি কৰিব আহিছে আপোনালোকে, লাজ পাব লাগে আপোনালোক, কি লাজ পাব লাগে। মই অগপৰ প্ৰতিনিধি ওচৰলৈ গৈছোঁ, অগপৰ মিত্ৰজোঁট, সাহসীয়া পক্ষৰ মিত্ৰজোঁট। তেওঁলোকে জাষ্ট নাও এটা কুৱেশ্যন কৰিলে যে বিৰোধী নেতাক আপোনালোকে জেলত থৈ দিয়ে, ঠিক আছে, এতিয়া মই আপোনালোকক সুধিব খুজিছোঁ, আপোনালোকে লিকাৰ স্কেম কিয় কৰিছে? আপোনাৰ নেতাই গৈ পেলাই দিল্লীত লিকাৰ স্কেম কিয় কৰিছে? আৰু অসমত আজিৰ দিনত কিমান উন্নতি হৈছে, কিমান ব্ৰিজ বনিছে, ঘৰে ঘৰে পানী পাইছে, পাহাৰে পাহাৰে মানুহে পানী পাইছে, আপোনালোকে মানুহৰ মাজত যাব পৰা নাই এতিয়াও, আপোনালোকে এতিয়াও ৰাহুল গান্ধীক শীৰ্ষ কৰি পেলাই তেওঁৰ নামত চলি আছে। আপোনালোকৰ অপজিশ্যন ইউনিটি এক্সিষ্ট নকৰে, ইণ্ডিয়া এলায়েন্স এক্সিষ্ট নকৰে, সেইটো জাষ্ট ৰাহুল গান্ধীক আগবঢ়োৱা এটা ৰাস্তা টাইপেৰে একো নহয়। আমাৰ ইয়াতে আমি AGP, BJP, UPPL, আমি সকলোৱে একেলগে ৰখি আমি কাম কৰোঁ, আমি সকলোৱে এটা এজনক হেল্প কৰোঁ, আমাৰ প্ৰতিজন মন্ত্ৰীয়ে লাগি আছে, আমি আমাৰ প্ৰতিজন কৰ্মী লাগি আছে। আপোনালোকে অপজিশ্যন ইউনিটিৰ কথা নক'ব, আপোনালোকে ডেভেলপমেণ্টৰ কথা নক'ব, আপোনালোকৰ ৰাইট নাই ডেভেলপমেণ্টৰ কথা কোৱা। বিৰোধী মিত্ৰজোঁটৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ, আপোনালোকৰ ওচৰলৈ আহিছোঁ, মই আপোনাৰ ওচৰলৈ, হয় বিৰোধী মিত্ৰজোঁটৰ, হয় মই ৰাইজৰ দলৰ পৰা কৈছোঁ। তেওঁলোকে উন্নয়ন কৰা বুলি কৈছে, উন্নয়ন হয় কৰিছে, উন্নয়ন কৰিছে গেছৰ দামত, উন্নয়ন কৰিছে তেওঁলোকে পেট্ৰলৰ দামত, উন্নয়ন কৰিছে তেওঁলোকে আপোনাৰ বিজুলীৰ মাচুল লৈ পেলাই, তাক বাদে তেওঁলোকৰ একো উন্নয়ন নাই। আপোনাৰ 400 টকাৰ গেছটো যদি আপোনাৰ এতিয়া 800 টকাত কিনিব লগা হৈছে, সেইটো হৈছে তেওঁলোকৰ কাৰণে উন্নয়ন, সেইটো ৰাইজৰ উন্নয়ন একো হোৱা নাই। এইকেইদিন মই পাহাৰে পাহাৰে ঘূৰি আছোঁ নিৰ্বাচনৰ কাৰণে, কিন্তু কোনো মানুহে আপোনাৰ এই উন্নয়নৰ কথা একো কোৱা নাই, চবে কৈ আছে এখন বাকী আৰু ফাকিৰ চৰকাৰ। ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি কোনে ক'ব, বক্তব্য ৰাখিব? তেওঁলোকে যে কৈ আছে উন্নয়ন হোৱা নাই, চকুত কেটাৰেক্ট হোৱা মানুহ ক'ব যে উন্নয়ন হৈছে? আজি গুৱাহাটী মহানগৰীখন আজি বিগত 10 বছৰ কি আছিল, তাৰ আগতে কি আছিল, এতিয়া কি হৈছে? আজি গুৱাহাটীৰ আন্তঃগাঁথনি উন্নয়ন হৈছে, স্কুল কলেজৰ উন্নয়ন হৈছে, ৰাস্তা ঘাটৰ উন্নয়ন হৈছে, প্ৰতিটো ৱাৰ্ডত উন্নয়ন হৈছে। আপোনালোকে কি কথা ক'বলৈ আহিছে? আপোনালোকে কৈছে গেছৰ দাম বৃদ্ধি হৈছে, গেছৰ দাম বৃদ্ধি কংগ্ৰেছৰ দিনতো হৈছিলে, কিন্তু আজি অৰুণোদয় পাইছে, ৰেচন কাৰ্ড পাইছে, আপোনালোকে ঘৰ পাইছে, প্ৰধানমন্ত্ৰীয়ে সকলোকে সমদৃষ্টি চাইছে, আৰু হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি বিজেপিয়ে চাৰিওদিকে উন্নয়নৰ ঢল বহিছে। কংগ্ৰেছৰ প্ৰতিনিধি ওচৰলৈ আহিছোঁ, কংগ্ৰেছৰ পৰা কোনে ক'ব? নমস্কাৰ, মই আজি News18 অসমৰ অনুষ্ঠানত উপস্থিত থাকি মই নিজেই ধন্য মানিছো। আপোনালোকৰ কংগ্ৰেছ চৰকাৰক
আহিছো মই মই আহিছো আপোনাৰ ওচৰলৈ আকৌ এবাৰ আহিছো সকলোৱে ক'ব আপোনালোকৰ এজন আহিছো আৰু বিৰোধী দল আছে আপোনালোকৰ মিত্ৰ মই অসম জাতীয় পৰিষদৰ তৰফৰ পৰা কৈছোঁ প্ৰথম কথাটো হৈছে উন্নয়ন হৈছে বুলি কৈছে সেইটো কথাত যোৱাতকৈ মই ক'ব খোজোঁ উন্নয়ন হৈছে হয় উন্নয়ন হোৱাৰ ফলত দেশত ভাৰতত ভাৰতবৰ্ষ আজি আজি ভাৰত ক্ষুদাটোৰ সংখ্যা 125খন দেশৰ ভিতৰত ভাৰতবৰ্ষৰ স্থান হৈছে 111 গতিকে উন্নয়ন ক'ত হৈছে আজি 80 কোটি মানুহক বিনা চাউল খোৱাবলগীয়া হৈছে উন্নয়ন ক'ত হৈছে মই এই কোৱেশ্যনটো সুধিব খুজিছোঁ আজি আপুনি হেপিনেছ ইনডেক্সত যদি চাই সুখী ৰাজ্যত ভাৰতৰ স্থান হৈছে 111 যদি উন্নয়নেই যদি হৈছে তেতিয়াহ'লে ভাৰতৰ আহিব লাগিছিলে প্ৰথম 10খনৰ ভিতৰত আজি পাৰ কেপিটা ইনকাম ভাৰতবৰ্ষৰ যিটো অৱস্থা জিডিপি গ্ৰ'থ হৈছে বুলি কয় সেইটো এটা মেনিপুলেটেড ফিগাৰ আজি মানুহৰ ক্ষয় ক্ষমতা ক্ৰয় ক্ষমতা কিমান সেইটো এটা উদ্দেশ্য বিষয় ক্ৰয় ক্ষমতা আজি অসমীয়া মানুহে কওক ভাৰতবৰ্ষৰ মানুহে কওক ক্ৰয় ক্ষমতাৰ ক্ষেত্ৰত আজি বিশ্বৰ ভিতৰতে সৰ্বনিম্নগামী আমি আঠালে যাব বিচাৰিছোঁ এফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে হয় 70 বছৰে কংগ্ৰেছ চৰকাৰে যি কৰিব পৰা নাই বিজেপি চৰকাৰে 10 বছৰত কৰি দেখাইছে গতিকে মোৰ এটা কুৱেশ্যন আছে যে আমাৰ নেচনেল অমিত শ্বাহজী আমাৰ ইউনিয়ন লিডাৰ আমাৰ লোকসভা সমষ্টিত আহি গুৱাহাটী লোকসভা সমষ্টিত আহি প্ৰচাৰ কৰি গ'ল কিন্তু তেওঁলোকৰ এজনো এতিয়ালৈকে অহা নাই মীৰা বৰঠাকুৰ কুইক প্ৰাৰ্থী নেকি আপোনালোকৰ কিহৰ কাৰণে কেন্দ্ৰৰ সহযোগ পোৱা নাই এতিয়ালৈকে হয় এইফালে আহক পুনৰবাৰ আমাৰ গুৱাহাটী লোকসভা সমষ্টি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ প্ৰাৰ্থী আৰু বিৰোধী সমৰ্থিত প্ৰাৰ্থী আমাৰ মীৰা বৰঠাকুৰ ডাঙৰীয়াক আমি বহুত সুখী আৰু ৰাইজক আমি অনুৰোধ জনাইছোঁ মীৰা বৰঠাকুৰ ডাঙৰীয়াক আপোনালোকৰ বলিষ্ঠ কণ্ঠ আমাৰ কথাখিনি দিল্লীত উপস্থাপন কৰিব পাৰিব এজন সুযোগ্য আমাৰ আপোচহীন ব্যক্তিক আপোনালোকে ভোট দিয়ক কাৰণ আমাৰ কথাখিনি ইয়াত চিঞৰি থাকিলেও হ'ব আমাৰ কথাখিনি বিভিন্ন সাংসদক দেখিলোঁ কিন্তু আমাৰ কথাখিনি আমাৰ সমস্যাখিনি কোনোদিন সাংসদে উপস্থাপন কৰিব নোৱাৰে আৰু এনেকুৱা বকী আমাৰ বলিষ্ঠ নেত্ৰী আপোচহীন নেত্ৰী এই নেত্ৰীগৰাকীক আপোনালোকে কোনো কাৰণতে ভোট নিদিয়াকৈ নাথাকিব আপোনালোকে ভোট দিয়ক দেখিব আমাৰ কথাখিনি আমি আপোনালোকক ইয়াতে কৈছোঁ কংগ্ৰেছ কৰ্মী হিচাপে কৈছোঁ আমি গুৱাহাটীৰ সমস্যাখিনি মীৰা বৰঠাকুৰ ডাঙৰীয়াই দিল্লীত উপস্থাপন কৰিব আমাৰ সমস্যাখিনি উপস্থাপন কৰিব আৰু লগতে এইটো কথা কওঁ গণতন্ত্ৰ শক্তিশালী হ'বৰ কাৰণে বিৰোধীৰ শক্তি লাগিব মীৰা বৰঠাকুৰ ডাঙৰীয়া আমাৰ শক্তি ধন্যবাদ কৈলাশ শৰ্মা ডাঙৰীয়া আছে কৈলাশ শৰ্মা ডাঙৰীয়া আপোনাৰ বক্তব্য পোনপ্ৰথমে মই সমগ্ৰ গুৱাহাটী লোকসভা সমষ্টি আৰু গুৱাহাটীবাসী ৰাইজলৈ নিউজ 18ৰ তৰফৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ বিশ্বৰ বৃহত্তম গণতন্ত্ৰৰ আজি এই লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে মই গুৱাহাটী প্ৰাচীন বাসিন্দা হিচাপে ক'ব বিচাৰোঁ যে আমি দুগৰাকীৰ নাম ল'ব পাৰোঁ এগৰাকী হেম বৰুৱা মঙলদৈ সমষ্টি আছিল আৰু দিনেশ গোস্বামী ডাঙৰীয়া কিন্তু আজিলৈকে আমি দল মত সকলো নিৰ্বিশেষে এটা কথা ক'ব বিচাৰোঁ যে আজি পাৰ্লিয়ামেণ্টত যিসকল যাব লাগে গুৱাহাটীৰ সমস্যা জাইকাৰ পানী আমি আনিছোঁ চেফ গুৱাহাটী বিল গুৱাহাটীয়ে আমি চেফ গুৱাহাটী বিল গুৱাহাটী আনিছোঁ আৰু মই এটা কথা ক'ব বিচাৰোঁ ধীৰেণ বৰাৰ নেতৃত্বত অজয় দত্তৰ নেতৃত্বত আমি দিল্লীত গৈ টেবুল ভুকি আনিছোঁ গতিকে আমি সাংসদগৰাকী আমি এনেকুৱা লাগে যিগৰাকী সাংসদে দিল্লীত গৈ অন্ততঃ টেবুল ভুকিয়ে কাম আদায় কৰিব পাৰে আৰু যিহেতু আৰু এটা কথা মই ক'ব বিচাৰোঁ যে গুৱাহাটীৰ সমস্যা খোৱাপানী বানপানী কৃত্ৰিম বানপানী এই আটাইখিনি বস্তু আমি এটা কথাই ক'ব চেফ গুৱাহাটী বিলখন সাধাৰণ সম্পাদক হিচাপে আৰু গুৱাহাটী নাগৰিক হিচাপে যাতে আগন্তুক দিনত চিঞৰ বাখৰ কৰি লাভ নাই আমি প্ৰতিটো ক্ষেত্ৰত এটা কথাই ক'ব পাৰোঁ যে যিগৰাকী নেতা যাব লাগে সেই নেতাগৰাকী বা নেত্ৰীগৰাকীয়ে অন্তত তেওঁ পাৰ্লিয়ামেণ্টত গৈ কথা ক'ব লাগিব আৰু গুৱাহাটীৰ সমস্যা সমাধান কৰাৰ বাবে মই এটা কথাই কওঁ যে গুৱাহাটীৰ প্ৰাচীন মানুহখিনিৰো কিছু কৰ্তব্য থাকে সেই কৰ্তব্যখিনিক অন্তত সুযোগ দিয়া সুবিধা এটা যিকোনো পক্ষ দিব লাগে সেইখিনি মই চৰকাৰক এটাই অনুৰোধ কৰিছোঁ যে আজি যিখিনি উন্নতি হৈছে আমি সমৰ্থন কৰিছোঁ আৰু লগতে আমি আৰু এটা কথা কৈছোঁ যে আগন্তুক দিনত যাতে গুৱাহাটীৰ সমস্যা অকল এইমাত্ৰ পৰাংমণিয়ে কৈ যোৱাৰ দৰে গোৱালপাৰাৰ পৰা সমগ্ৰ গুৱাহাটী যি বৃহত্তৰ সমষ্টি মৰিগাঁও সমীয়ালৈকে এই অঞ্চলৰ ক্ষেত্ৰত চিন্তা কৰিবলৈ ব্যক্তিগৰাকী দিল্লীত গৈ কাম কৰিব লাগে আৰু ৰাইজেও
তেনেকুৱাগৰাকী ব্যক্তিক নতুন দিল্লীত পঠিয়াব লাগে আৰু মই ভাবোঁ চৰকাৰক অনুৰোধ কৰিছোঁ যাতে তেখেতসকলে অন্ততঃ এইবাৰ অন্ততঃ গুৱাহাটীৰ ক্ষেত্ৰত এটা ভাল কাম কৰিবলৈ আৰু আগবাঢ়ি হওক আৰু যিখিনি কাম কৰি আছে আমি ভাল কামখিনি সদায় আদৰণি জনাই আছোঁ ধন্যবাদ ধন্যবাদ মই এটা কথা আপোনালোকক কওঁ আপোনালোকে নিজে অনুভৱ কৰক উন্নয়ন মহা বুলি কৈছে গুৱাহাটীৰ মাতমতে মেডিকেলৰ কাষত কিষ্টান বস্তি ৰাস্তাটো আপোনালোকে এজন পেচেণ্ট লৈ যাওক তো বাছি আহি নেকি চাওক ইমান বেয়া ইমান লেতেৰা কোনো ৰাস্তাৰ ঘাটেই নাই এইটো উন্নয়ন কি প্ৰমাণ দিম বলক মই এই মঞ্চৰ পৰা এই মঞ্চৰ পৰা এই মঞ্চৰ পৰা মই আপোনাক প্ৰত্যাহ্বান জনাইছোঁ এই মঞ্চৰ পৰা মই আপোনাক মই আপুনি মোৰ লগত বলক আপুনি মই মিছা কথা কোৱা নাই মই এজন ছিনিয়ৰ চিটিজেন হয় মই মিছা নামাতো আপুনি মোৰ লগত বলক মই আপোনাক দেখুৱাই দিম ৰাস্তাটো হয় উত্তৰ লওক কোনে ক'ব এইটো বিষয়ত শুনক এটা কথাই ক'ব বিচাৰিছোঁ আজিৰ এই যে অনুষ্ঠান এই অনুষ্ঠান সমগ্ৰ অসমবাসীয়ে চাই আছে মই বিচাৰোঁ ইয়াতে কোনেও যাতে মিছা কথা কৈ জনগণক বিপথে পৰিচালনা নকৰে গতিকে তেখেতসকলে কিছুমান অযুক্তিকৰ কথা ইয়াত দাঙি ধৰে এইখন মিছা কথা দাঙি ধৰা এখন প্লেটফৰ্ম নহয় কিন্তু এফালৰ পৰা কোনোবাই ক'ব বিচাৰিছে কোনে ক'ব মই বিশেষ একো নহওঁ ইয়াৰ স্থানীয় ৰাইজক ইয়াত উপস্থিত আছে কিজানি আমাৰ পানীৰ কথা কৈছে পানী ঘৰে ঘৰে পাইছে কিন্তু পানীৰ পাইপ লগাই ঘৰত টাইপ পাইপডাল লগাইছে মিটাৰ ফিটিং কৰিছে কিছুমানে ক'ব যে পানী নোপোৱাকৈ বিল আহিছে পানী নোপোৱাকৈ পানীৰ বিল আহিছে তেনেকুৱা কিছুমান নিজে গম পাব ক'ব নিজে পাব তাৰপিছত আপুনি চাব এই গলি আমাৰ অম্বিকাগিৰি নাৰিকল বস্তি গলি গলি সোমাই যাওক ৰাস্তা ফুটাই ফুটাই ভাঙি চব ফেৰি ৰাস্তাত কিন্তু পানী বুৰি আছে মানুহৰ ঘৰত পানী পোৱা নাই মই এইখিনিয়ে ক'ম সঁচানে মিছা ক'ব চাওক মই নতুন প্ৰজন্ম যিহেতু নতুন ল'ৰা আৰু যদি কংগ্ৰেছে উন্নয়ন কৰিছে কংগ্ৰেছে উন্নয়ন কৰিছে এ পি এছ চি কেলেংকাৰীত কন্য কংগ্ৰেছ আছিলে সেইটো যদি উন্নয়ন তেনেকুৱা উন্নয়ন আমাক নালাগে কংগ্ৰেছ চৰকাৰত এমাৰজেঞ্চি এমাৰজেঞ্চি ইন্দিৰা গান্ধী থাকোঁতে এমাৰজেঞ্চি কৰিব লগা হৈ গ'ল আৰু কিমান লাখ লাখ হাজাৰ হাজাৰ মানুহ মৰি গ'ল যদি সেইটোৱে উন্নয়ন সেইটো উন্নয়ন আমাক